সমৰ্থক ততাতৈয়া নালাগে কৰিব এতিয়াও হোৱা নাই যজ্ঞত পূৰ্ণহতি দিবৰ সময় এতিয়াও অহা নাই যজ্ঞৰ দেৱতা কোন তই কাৰ অনুমতিত প্ৰবাসিনী মোৰে যজ্ঞ পিতা ইমান সোনকালে পাহৰিলানে তোমাৰ কন্যা তোমাৰে কন্যা সতী আহিছো লৈ পিতৃৰ যজ্ঞ বাৰ্তা শুনি সতী মোৰ মৰিল কিদিনাই যিদিনাই পিতৃকে অপহৰণ কৰি বিলীন হৈছিল এই শিৱৰ বুকুত সতীৰ প্ৰেতাত্মাতই আঁতৰি যা মোৰ সন্মুখৰ পৰা দক্ষ প্ৰজাপতি নাই ভাঙোৱা খনন্তুৰ এই যজ্ঞস্থলীত আৰু শুন তোৰেই লগৰী ভূত পেট গীতা ততালিতে অতৰা শংকৰ নাম আৰু শুন দক্ষৰ সভাত এনেকুৱা সাজপাৰ আৰু সন্যাসীৰ বেশেৰে প্ৰৱেশৰ নাই অনুমতি ধৰিব সত্য বুলি তোৰ সেই ৰুদ্ৰ নিশেই ক্ষুদ্ৰ এই দক্ষৰ আগত সেই পিশাচ শংকৰে প্ৰলয়ৰ তাণ্ডৱ নাচি তলাব নোৱাৰে এই দক্ষ কোনে ভয় কৰে তাক হেৰুৰ দৰে হে নাগাবি পিশাচৰ নাম নলবি জীৱন জয়িত
অৱশ্যে গৰ্ব হ'ব মোৰ দাম্ভিক পিতৃ মোৰ এতিয়াও চোৱাচোন জ্ঞান চক্ষু মেলি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ অভিন্ন জনৰ পতি মোৰ বিশ্বপতি দেৱতী এই পিকাচেরি জানো মই ভালদৰে শংকৰৰ মহিমা যতধাৰী নিৰ্লজ্জ শংকৰ কাহাতৰ ভস্ম ধূলা ডিঙিটি তাৰ হৰি পৰি মালা হলাহল বিপাত কৰি নীলকণ্ঠ স্বৰূপ তাৰে অতি খাই ঘৃণা কৰি মই তাক আঁতৰি যা মোৰ হৰি পৰা কিয় অপমান কষ্ট কৰি আজি মিছা মোৰ অন্তৰ তুমি এবাৰ ভাবি চোৱাচোন এটা পত্নীৰ ৰাগ স্বামীৰ নিন্দা কৰিলে কেনেকৈ সহ্য কৰি থাকিব পাৰে পিতা তোমাৰ ওচৰত এক অনুৰোধ পিতা আঁতৰি যা মোৰ সন্মুখৰ পৰা মই গুচি যাম একেবাৰে গুচি যাম আৰু মই নাইউলটি আৰু যাম মই য'ত নাই স্বামীৰ নিন্দা য'ত নাই তপস্য অখণ্ডন ধাৰণ তালৈকে গুচি যাম ৰন্ধে ৰন্ধে বিন্দে মোক পাপৰ শব্দৰে মোৰ দেৱতা প্ৰাণ তোমাৰে কথা নুশুনি মই হাতে পালো প্ৰতিফল প্ৰভু ক্ষমা কৰিবা অভাগী
কানিউত মন্দিরে হাওয়া করে পড়ছে গুরুদেব শিৱখিনি বিভিন্ন মন্ত্ৰ স্নান কৰি পূৰ্ণাহুতি যজ্ঞবোৰ অনতি বলবে দক্ষ প্রজাপতি পূর্ণাহুতি দিলে তোমার কন্যা হওয়া নুমাল হামলি যজ্ঞারণা কি হতি হতি ইয়া তই কি কি কৰিলি হতি কিয় তই কাল হৰ্পিনী হৈ দংখন কৰি মোৰ ব্ৰহ্মতালত হতি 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 তই কিয় কৰিলি হতি হা